বনানবী কল নতুন বছৰ এটা আৰম্ভ হওঁতে কিছুমান যদি কাম কৰা যায় তেনেহ'লে ইয়াৰ দ্বাৰা খুব সফল লাভ কৰা যায়। গতিকে নতুন বছৰ যিহেতু আৰম্ভ হ'বলৈ বৰ বেছি দিন নাই, গতিকে নতুন বছৰটোত আপুনি এটা বিশেষ কাম কৰিব পাৰে। ইয়াৰ দ্বাৰা জীৱনত আপুনি সুখ শান্তি ভাগ্য লাভ কৰিব আৰু ইয়াৰ দ্বাৰা জীৱনত আপুনি আগবাঢ়ি যাব পাৰিব। ইয়াৰ বাবে আপুনি নতুন বছৰৰ প্ৰথম দিনটোত চাফাই কৰ্মী এজনক নাইবা এজনতকৈ বেছি হ'লেও কথা নাই, আপুনি আপোনাৰ খাদ্য অনুসৰি এসাঁজ ভালকৈ খুৱাব আৰু তেওঁলোকক দান দক্ষিণা দিব। এনে কৰিলে আপুনি বছৰটোলৈ সুফল লাভ কৰিব। আৰু ইয়াৰ উপৰিও আপুনি আন এটা কাম কৰিব পাৰে, ইয়াৰ কাৰণে আপুনি এযোৰ চৰাই কিনি ল'ব বা এটা চৰাই কিনিবও পাৰে। আপোনাৰ সাধ্য অনুসৰি যি পাৰে চৰাই কেইটামান কিনি লৈ বা এটা হ'লেও কিনিব আৰু সেই চৰাইটো আপুনি পূবপিনে মুখ কৰি আকাশৰ পিনে এৰি দিব। এনেদৰে চৰাই মুক্ত কৰি দিলে যথেষ্ট সুফল লাভ হয় আৰু জীৱনৰ সকলো সমস্যাৰ পৰা মুক্তি লাভ কৰা দেখা যায়। গতিকে বন্ধু বান্ধৱীসকল, বজাৰলৈ গৈ সজাত বন্দী হৈ থকা চৰাই এটা কিনি আনিব আৰু মুক্ত আকাশত এৰি দিব। এনে কৰিলে জীৱনত সুফল লাভ হ'ব। যদি ভিডিঅ'টো ভাল লাগিল লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু সদায় যদি ভিডিঅ' বনাম চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।